education dikhe assam channel sokoloke swagatam janaisu aru bondhu sokol bahut bahut important ekhon bahut bahut important notice aise board of secondary education sebar phalor par aise aru ei notice konot ki ase gutehini details ekhon video re hekoloke sai dikibo etia kotha to hol matric porikha related jehetu aru matric porikha ji hokole etia half yearly to exam ase jitu ami soy mahiliya exam lekho soy mahiliya exam to ji hokole dise te lokai eta number hobo mark entry koribo lagibo 1 নৱেম্বৰৰ ভিতৰত 1 নৱেম্বৰৰ পৰা 2 ডিসেম্বৰৰ ভিতৰত তেওঁলোকৰ মার্কছবোৰ এন্ট্ৰি কৰিব লাগিব আৰু যিসকলে এই পৰীক্ষাটো দিয়া নাই তেওঁলোকে কিন্তু মেট্ৰিক পৰীক্ষা দিবই নোৱাৰিব গতিকে 2023 বৰ্ষত যি মেট্ৰিক পৰীক্ষা হ'ব লগা আছে গতিকে তেওঁলোকে অতি হুনকালে তেওঁলোকৰ যিখিনি মার্কছ আছে তেওঁলোকৰ সেবা অনলাইন org.com এই পোর্টেলত গৈ কিনে তেওঁলোকে এন্ট্ৰি কৰিব লাগিব আৰু তেওঁলোকৰ ফৰ্ম ফিল আপ হ'ব 15 নৱেম্বৰৰ পৰা ডেট এটা দি দিছে 15 নৱেম্বৰ ফৰ্ম ফিল আপ ডেট আৰু এটো প্ৰবেবিলিটি মানে যিসকলে এতিয়া ৰেডি হৈ আছে যদি কোনো প্ৰবলেম নহয় 15 নৱেম্বৰৰ পৰা ফৰ্ম ফিল আপ চলিব আৰু ইয়াতে sebaonline.org.comত ইয়াতে প্লিজ ক্লিক লিংক হাফ ইয়ারলি এক্সাম মাৰ্ক এণ্ট্ৰি পৰ্টেলত গৈ কিনে ইয়াত ষ্টেপবোৰ দি দিছে গম পাই যাব তাত নাম নম্বৰসমূহ এণ্ট্ৰি কৰিব লাগিব মার্কসমূহ হাফ ইয়ারলির হাফ ইয়ারলির গতিকে বন্ধুসকল ভিডিওটোত এইখিনি আছিল সকলোৱে শেয়ার কৰি দিব যিমান পাৰে আৰু সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি আহিব আৰু কেনেকৈ ডাউনলোড কৰিব এইখন মই দেখুৱাইছো সেইটো হৈছে sebaonline.org.comৰ সেবাৰ অফিচিয়েল ৱেবছাইট হয় ইয়াতে আপোনালোকৰ নোটিছবোৰ আহি থাকে ইয়াত চাইডত চাব নোটিছ ৰিগাৰ্ডিং মার্কস এণ্ট্ৰি পৰ্টেল ইয়াত ক্লিক কৰিলে মই অকণমান আগতে যিখন নোটিছ দেখুৱালোঁ সেইখনে ডাউনলোড কৰিব পাৰিব গতিকে ভিডিওটোত এইখিনি আছিল সকলোৱে শ্বেয়াৰ কৰি দিয়ক আৰু এডুকেশ্যন টিকে আসাম চেনেলটোত বিভিন্ন ধৰণৰ ইয়াত ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট টপিকৰ ওপৰত ডিছকাশ্যন কৰা হয় ভিডিঅ'বোৰ চালে গম পাব কিহৰ কিহৰ দ্বাৰা কিছুমান আনকমন টপিক ইয়াত ডিছকাশ্যন কৰা হয় গতিকে সকলোৱে শ্বেয়াৰ কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব ধন্যবাদ।